হাই গাইজ, মই আজি আপোনালোকৰ মাজলৈ এটা ভাল ভিডিঅ' লৈ আছোঁ। এইটো ভিডিঅ'টো হৈছে LED বাল্ব। মই এইটো আপোনালোকক বনাই দেখুৱাম আৰু ভিডিঅ'টো চাই থাকি স্কিপ নকৰাকৈ এইটো কেনেকৈ কম খৰচতে বনাব পাৰি, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। LED বাল্ব কিদৰে ৰিপেয়াৰিং কৰা হয় কম খৰচতে, সেই বিষয়ে আপোনালোকক মই জনাই আছোঁ। এই বাল্বটো বৰ বিশেষ বেয়া হোৱা নাই, জ্বলাই দেখুৱাইছোঁ। এয়া অলপ পোহৰ ধিমিক কৰে এনেকুৱা এটা বাল্ব কিদৰে ৰিপেয়াৰিং কৰিব পাৰি অতি কম খৰচতে ঘৰতে বহি কিদৰে ৰিপেয়াৰিং কৰিব পাৰি সেই বিষয়ে আপোনালোকক জনাম। ভিডিঅ'টো শেষলৈকে চাই থাকিব, কোনো ধৰণৰ স্কিপ নকৰাকৈ, তেতিয়াহে ভালদৰে বুজি পাব। নহ'লে কোনোবা এটা ষ্টেপ ৰৈ যাব, তেতিয়াহ'লে ভালদৰে বুজি নাপাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰ বাবে লাগিব এখন সুইচ বৰ্ড লাগিব। সুইচ বৰ্ড কিদৰে বনায় সেই বিষয়ে মই অন্য এটা ভিডিঅ' আপোনালোকলৈ আগবঢ়াম। ইয়াৰ পিছত লাগিব আমাক এটুকুৰা তাঁৰ লাগিব। দুইটা মূৰ আমি প্লাষ্টিকটো উঠাই ল'ব লাগিব। দুইটা মূৰ উঠাই ইমান টুকুৰামান তাঁৰ এটুকুৰা লাগিব আৰু এটা জাৰিং আইৰণ লাগিব। এনেকুৱা এইটো আনি থ'লেও লছ নাই, কেতিয়াবা বিশেষ কামৰ কাৰণেও দৰকাৰ হয়। ইয়াৰ দাম 30-35 টকাহে লয়। এটা চলেঙ আনিলে বহু বছৰ যায়। মোৰ এইটো 10 বছৰমান হ'ল, আজিলৈকে কোনো ধৰণৰ বেয়া হোৱা নাই। এনেকুৱা এটা লাগিব। তাৰপিছত চল্ডাৰিং এইটো ৱায়াৰ লাগিব চল্ডাৰ কৰিবলৈ কাৰণে, আৰু এটা পেষ্ট এটা দৰকাৰ হয়। পেষ্টটো দিলে অলপ ভাল হৈ যায়, বস্তুটো ফিনিচিং ভাল হয়। এতিয়া এই লাইটটো খুলিব লাগিব। এই লাইটটো খুলিলোঁ, দেখিছোঁ ইয়াৰ বাল্বকেইটা চব ভালেই হৈ আছে, কোনো ধৰণৰ বেয়া হোৱা দেখা নাই। ইয়াক আমি টেষ্ট কৰিম কোনটো। ইয়াত কিন্তু কোনোবা এটা LED বাল্ব, মানে ইয়াত সৰু সৰু লাইট থাকে, এই লাইটৰ কোনোবা এটা লাইট বেয়া হৈছে। সেইকাৰণে ইয়াক চেক কৰিব লাগিব কোনটো লাইট বেয়া হৈছে। সেইকাৰণে আমাৰ লাইটটো ধিমিক ধামাককৈ জ্বলে। এইটো ঠিক কৰিবৰ কাৰণে কেনেদৰে চেক কৰিব লাগিব সেই বিষয়ে আপোনালোকক জনাই আছোঁ। এতিয়া আমি চিজ লেম্পত এই বাল্বটো লগাই ল'ব লাগিব। এই চিজ লেম্পত মই লগাই ল'লোঁ, আৰু প্লাগত মই এই চিজ লেম্পৰ লগাই ল'ব লাগিব। এয়া দেখিলে নহয়, লাইটটো ধিমিক জ্বলি আছে। ইয়াক টেষ্টিং কৰিবলৈ কাৰণে আমি এতিয়া গম পোৱা নাই, গোটেইকেইটা লাইটে অলপ জ্বলি আছে, কিন্তু কোনোবা এটা লাইট দুৰ্বল, সেইকাৰণে এই বাল্বটো ভালদৰে জ্বলা নাই। এই দুৰ্বল লাইটটো কোনটো আমি চিনি নাপাওঁ, সেইকাৰণে এনেকুৱা এডাল তাঁৰ দৰকাৰ হয়। এই তাঁৰডালে ইয়াৰ দুটা মূৰত, যিটো মূৰত আমাৰ চল্ডাৰিং হৈ আছে, মানে লাইটকেইটা লাগি আছে, সেইখিনিতে দুফালে লাইটটোৰ দুটা চাইডে লগাই চেক কৰিব লাগিব। এনেকৈ চেক কৰিব লাগিব। দেখিলে লাইটটো নুমাই গ'ল নহয়, এইটো ভাল আছে। আকৌ ইটো লগাই চাম, দেখিলে নহয় লাইটটো নুমাই গ'ল, নহ'লে এইটো ভাল আছে। এয়া দেখিলে নহয়, লগাই দিলোঁ, নুমাই গ'ল, এইটো ভাল আছে। এইটো চাম এতিয়া, দেখিলে নুমাই গ'ল, এইটো ভাল আছে। যিটো নুমাই যাব সেইটো ভাল তাৰমানে। তাৰপিছত এই মাজৰটো চাওঁ, এয়া নুমাই গ'ল, এইটো ভাল আছে। এইটো নুমাই গ'ল, ভাল আছে। এইটো নুমাই গ'ল, ভাল আছে। এইটো নুমাই গ'ল, ভাল আছে। তাৰমানে শ্বৰ্ট কৰিব লাগে লাইটটোক দুইটা চাইডে,
তেতিয়া মানে গম পায় যদি শ্বৰ্ট কৰি দিওঁতে নুমাই যায় তেনেহ'লে লাইটটো ভাল আছে। তেনেহ'লে এইটো চামচোন কি হয়। এইটো দেখিলে নহয় লাইটটো জ্বলি গ'ল, মানে গোটেইকেইটা লাইট জ্বলি গ'ল, তাৰমানে এই বাল্বটো বেয়া। ইয়া দেখিলে না, মানে এই বাল্বটো বেয়া। এতিয়া আমি কি কৰিব লাগিব, এই বাল্বটো উঠাব লাগিব। উঠাই যিটো বা ইয়াত বেয়া আছে, যিটো মানে LED বেয়া হৈ আছে, সেইটোক আমি এনেকুৱা ইয়াত টেষ্টাৰ এটা বা কটাৰী এখন লৈ এই বাল্বটো আঁতৰাই দিব লাগে। ইয়াত দেখিলে নহয় আঁতৰাই দিলোঁ। এইটো আঁতৰাই দিয়াৰ পিছত আমি এইটোক শ্বৰ্ট কৰি দিয়াৰ লগে লগে আমাৰ এই গোটেইকেইটা LED জ্বলিছে। এই গোটেইকেইটা জ্বলিছে, এইকাৰণে আমি ইয়াত চল্ডাৰিং পেষ্ট লগাই দিম। চল্ডাৰিং পেষ্ট লগাই দিম। এতিয়া এইটো চল্ডাৰিংটো লৈছোঁ, লৈ পেলাই ইয়াত অলপ চাইছোঁ গৰম হৈছে নাই হোৱা। ঠিকে আছে গৰম। তেনেহ'লে এইটো অলপমান লগাই এই ওপৰ চোতা এৰুৱাই দিম। ওপৰত এটা বাল্বৰ প্ৰলেপ এটা আছে, সেইটো এৰাই দিলোঁ। ইয়াৰ পিছত আপুনি এই চল্ডাৰিং ৱায়াৰটো ল'ব লাগিব। লৈ পেলাই ইয়াত অলপ লগাই ইয়াত আপুনি মানে জ্বালাই কৰি দিব লাগিব। অলপ লগাই দিয়ক, মানে শ্বৰ্ট কৰি দিব লাগিব। ইটোৱে সিটোৱে শ্বৰ্ট। আমি দেখিছিলোঁ যে শ্বৰ্ট কৰি দিয়াৰ লগে লগে এই সকলো LED জ্বলি গৈছিলে। সেইকাৰণে আমি ইয়াক সম্পূৰ্ণ বাল্ব LEDটো আঁতৰাই ইয়াক শ্বৰ্ট কৰি দিলোঁ। এতিয়া জ্বলাই চাম শ্বৰ্ট, এয়া হৈ গ'ল শ্বৰ্ট। শ্বৰ্ট হৈ গ'ল। এতিয়া আমি চাম য'ত আমি এতিয়া চাম জ্বলিব না নজ্বলে। দেখিলে নহয় এইটো বাল্বটো জ্বলি উঠিলে। তেনেহ'লে LED বাল্বটো আমাৰ কম খৰচতে ঘৰতে তৈয়াৰী। এনেকুৱাকৈ বাল্ব আপুনি জ্বলাই টেষ্টিং কৰি চাব পাৰে। যিটো LED বেয়া হ'ব সেইটো LED এৰাই পেলাই শ্বৰ্ট কৰি দিব, আপোনাৰ LED ভাল হৈ গ'ল। এনেদৰে আপুনি বেয়া বাল্ববিলাকো পেলাই নিদি এনেকৈ ঘৰতে তৈয়াৰ কৰি ল'ব পাৰিব। ইয়াত তৈয়াৰ হৈ গ'ল, ধুনীয়াকৈ জ্বলিছে।